নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ সহাৰি অসম ইউটিউব চেনেলৰ উন্নতি ভিডিঅ'লৈ আৰু আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপুনি জানিব যে কেনেকৈ আপুনি এনভি ফ'ল্ডাৰ লকাৰ আপোনাৰ কম্পিউটাৰ চিষ্টেমত ইজিলি ইনষ্টল কৰিব পাৰিব ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াৰ মাধ্যমত কেনেকৈ আপুনি যিকোনো ফাইল প্ৰটেক্ট কৰিব পাৰিব আৰু আপুনি প্ৰাইভেচি আপোনাৰ ৰক্ষা কৰিব পাৰিব বন্ধুসকল আহক পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ হয় বন্ধুসকল তাৰ কাৰণে প্ৰথমতে আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা এনভি ফ'ল্ডাৰ লকাৰ এপ্লিকেশ্যনটো ছেটআপটো ডাউনলোড কৰিব ইনষ্টল কৰিব সিম্পলি আপোনাৰ কম্পিউটাৰ চিষ্টেমত তাৰপিছত ইয়াত আপোনাৰ এটা মাষ্টাৰ পাছৱৰ্ড থবলৈ দিব তাৰপিছত আপুনি ইয়াত ইমেইল এড্ৰেছটো দিবলৈ দিব তাৰপিছত অ'কে অপশ্যনত আপুনি ক্লিক কৰিব লাগিব এই বন্ধুসকল যিটো মাষ্টাৰ পাছৱৰ্ড ইয়াত থাকিব সেইটো আপোনাৰ যিকোনো ফাইল বা আপোনাৰ যিকোনো আপোনাৰ হাইডেন ফাইল যিটো নেকি আপোনাৰ এনভি ফ'ল্ডাৰ লকাৰৰ মাধ্যমত আপুনি এড কৰিব সেইটো আপুনি নিজে এক্সেছ কৰিবৰ কাৰণে বা ওনাৰে এক্সেছ কৰিবৰ কাৰণে সেই মাষ্টাৰ পাছৱৰ্ডটো প্ৰয়োজন বন্ধুসকল ইয়াত মই মোৰ মাষ্টাৰ পাছৱৰ্ডটো মই চেটো তাৰপিছত এড্ৰেছটো যিটো ব্যক্তিগত ইমেইল এড্ৰেছ থাকে ইয়াত পাছৱৰ্ডটো ৰিছেট কৰাৰ কাৰণে যদি পাছৱৰ্ডটো আপুনি পাহৰি কামত আহে মোৰ মাষ্টাৰ পাছৱৰ্ড ছেট কৰাৰ পিছত মই ইয়াত এড অপশ্যনত ক্লিক কৰিম যি ফাইল মই ইয়াত হাইড ডেস্কটপৰ পৰা মই ইয়াত কেপচাৰ যিটো ইমেজ আছে সেইটো মই হাইড কৰি বা দেখাই দিছোঁ ইয়াত দেখিছে ক্লিক কৰাৰ লগে লগে ফাইলটো হাইড হৈ গৈছে আৰু প্ৰথমে ইয়াক আপোনাৰ এক্সেছ কৰিব নোৱাৰে ইয়াৰ পৰা মই এই ফাইলটো আনহাইড কৰিব পাৰোঁ আৰু পুনৰ হাইড কৰিব পাৰোঁ সেই ফাইলটো যদি মই বিচাৰোঁ পুনৰ হাইড কৰি দিছোঁ মই এই ফাইলটো এনেদৰে আপুনি ইয়াত ভিডিঅ' ফাইল অডিঅ' ফাইল যিকোনো ডকুমেণ্ট আপুনি ইমেজ ফাইল যিকোনো ডকুমেণ্ট আপুনি ইয়াত থ'ব পাৰে ইয়াত মই এটা ভিডিঅ' ফাইল আপোনাক থৈ কেনে দিছোঁ দেখিবলৈ পাইছে ইয়াত যিটো মোৰ ভিডিঅ' ফাইল আছে সেইটো মোৰ হাইড হৈ গৈছে এনেদৰে আপুনি হাইড আনহাইড কৰিব পাৰে ইয়াত মাষ্টাৰ পাছৱৰ্ড থাকে এড অপশ্যনত ক্লিক কৰি আপুনি যিকোনো ফাইল ইয়াত এড কৰিব পাৰে লক আনলক কৰিব পাৰে অন অফ কৰিব পাৰে ইয়াৰ লকটো ইয়াত দেখিবলৈ পাইছে অন অফ অপশ্যন আছে এনেদৰে আপুনি যিকোনো ফাইল আপুনি টেক্সট ডকুমেণ্ট হওক আপোনাৰ ভিডিঅ' ফাইল হওক অডিঅ' ফাইল হওক যিকোনো ফাইল আপুনি ইয়াত এড কৰিব পাৰে ইমেজ ফাইল হওক এড কৰিব পাৰে আৰু এড কৰি ইয়াত আপুনি সুৰক্ষিত কৰি থ'ব পাৰে যিটো ফাইল আপুনি ইয়াত এড কৰিব ইয়াত আপুনি ছেটিংছ অপশ্যন আছে ইয়াত আপুনি বিভিন্ন ধৰণৰ ছেটিংছ এড কৰিব পাৰে পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰে ইয়াত হয় বন্ধুসকল ইয়াত আপুনি যি ফাইল আপুনি এড কৰে সেই ফাইলটো কেৱল আপুনি আৰু আপুনিহে মাষ্টাৰ পাছৱৰ্ডটো ব্যৱহাৰ কৰি আপুনি এক্সেছ কৰিব পাৰিব কোনো অন্য এজনে আপোনাৰ ইয়াৰ ডিটেইলছবোৰ বা ইয়াৰ আপোনাৰ যিবোৰ ডকুমেণ্ট থাকিব সেইবোৰ এক্সেছ কৰিব নোৱাৰিব হয় বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনিয়ে ধন্যবাদ জয় অসম